সকল আসাম কেৰলৈ আপোনালোকক স্বাগতম জনাইছো JNV ৰ ক্লাস 6 ৰ এডমিট কাৰ্ড ৰিলিজ কৰিছে ক্লাস 6 ৰ যেটো সিলেকশন টেষ্ট হ'ব সেই সিলেকশন টেষ্টৰ কাৰণে এডমিট কাৰ্ড ৰিলিজ কৰিছে সো কেন্দ্ৰৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব লাগে হেতু আমি আগৰ ভিডিওটোত আপোনালোকক জনাই দিছো সো যদি কোনোবা ক্যান্ডিডেট কোনোবা ষ্টুডেন্টে যদি তেওঁলোকৰ ৰেজিষ্ট্ৰেচন নম্বৰটো পাহৰিছে তেতিয়া হলে তেওঁলোকে কেন্দ্ৰৰ ৰেজিষ্ট্ৰেচন নম্বৰটো ৰিকভাৰ কৰিব হেতু আজি এই ভিডিওটোত মই আপোনালোকক দেখুৱাই দিম সো ৰেজিষ্ট্ৰেচন নম্বৰটো ৰিকভাৰ কৰাৰ কাৰণে আপুনি অফিচিয়েল ৱেবসাইটত যাব ইয়াতে ডেসক্ৰিপচনত মই লিংকটো দি দিছো হেতু পেজৰ পৰা আপুনি ডাইৰেক্ট অফিচিয়েল ৱেবসাইটত যাব পাৰে সো অফিচিয়েল ৱেবসাইটত আহাৰ পিছত ইয়াতে আপোনাৰ দেখা হৈছে ক্লিক হিয়াৰ টু ডাউনলোড এডমিট কাৰ্ড ফৰ ক্লাস 6 সিলেকশন টেষ্ট 2023 সো ইয়াতে আপুনি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাক নতুন এটা পেজত লৈ যাব যত ষ্টুডেন্টৰ যিখিনি important link লাগে গোটেইখিনি দিয়া আছে ইয়াতে দেখা হৈছে ক্যান্ডিডেট কৰ্নাৰ ইয়াতে প্ৰথমটো আছে এডমিট কাৰ্ড ডাউনলোডৰ লিংক তাৰ পিছত আছে প্ৰিন্ট ৰেজিষ্ট্ৰেচন ফৰ্ম আৰু 3 নম্বৰতে আছে ফাইন্ড ইওৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ যদি আপুনি ৰেজিষ্ট্ৰেচন নম্বৰটো পাহৰিছে তেতিয়া হলে ইয়াতে ক্লিক কৰি আপুনি ৰিকভাৰ কৰিব পাৰিব সো ইয়াতে মই ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এটো পেজত দেখা হৈছে এটো পেজত আমাক লৈ আহিছে যত আছে Please enter exactly the same candidate details as entered during registration. So registration সময়ত যিখিনি আপুনি ডিটেইলস ভৰিছিল হেখিনি ইয়াতে ভৰিব লাগিব candidate name, father's name, mother's name আৰু date of birth. তাৰপিছত ইয়াতে থকা যেটো ক্যাপচা আছে সেই ক্যাপচাটো আমি ইয়াতে টাইপ কৰিম টাইপ কৰাৰ পিছত সাৰ্চ ৰেজিষ্ট্ৰেচন নম্বৰ ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনাৰ ক্যান্ডিডেটৰ ষ্টুডেন্টজনৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনাক শো কৰিব ইয়াতে এপিয়াৰ হ'ব আৰু হেতু ব্যৱহাৰ কৰি আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব সো এখিনি আছিল কেন্দ্ৰৰে ৰেজিষ্ট্ৰেচন নম্বৰটো ৰিকভাৰ কৰিব পাৰি হেতু বিষয় যদি ভিডিওটো ভাল লাগিছে তেতিয়া হলে লাইক কৰক শেয়াৰ কৰক নিজৰ বন্ধুবৰ্গৰ লগত আৰু যদি আপুনি আমাৰ চেনেলৰ নিউ ভিডিঅ'ৰ চাই তেতিয়া হলে ভিডিওটো সাবস্ক্ৰাইব কৰিবলৈ নাপাব সো ফ্ৰেণ্ডছ থ্যাঙ্কস ফৰ